গুড মৰ্ণিং বন্ধুসকল, আজি ছেকেণ্ড ডে গোৱা। আজি ৰাতিপুৱা এতিয়া ওলাই আহিছোঁ, আমি গৈ আছোঁ কালাংগুট বীচ। আমি স্কুটি ৰেণ্টত লৈ ল'লোঁ, এতিয়া আমি বীচলৈ যাওঁ। বীচৰ ওচৰত তাতে ব্ৰেকফাষ্টটো কৰিব লাগিব, বিচাৰি যাওঁ হোটেল কি পাওঁ চাই লওঁ আৰু। এতিয়া স্কুটি পাৰ্কিঙত ৰাখিব লাগিব। পাৰ্কিঙত ৰাখি আমি ইয়াতে হোটেল বিচাৰি লওঁ ব্ৰেকফাষ্ট কৰিব, তাৰপিছতে যাম আৰু বেটছলে। ফিশিং কৰাই আপো সিংগল আৰু ডবল কাপি চলানি দেঙে, লাইফ জেকেট ডাল আপো সুইমিং কে লিয়ে ছোড়েঙ্গে। সারে ডেভেলপ করতে বাদ স্যার আপো খানে ভেজ নন ভেজ লাঞ্চ দেঙ্গে, পিনে কে লিয়ে কোল্ড ড্রিঙ্ক বাটার আনলিমিটেড দেঙ্গে, আপকে পার্সনলি তিন তিন বিয়ার দেঙ্গে, স্ন্যাক মে পেটিস। তেখেতে আমাক ৱাটাৰ স্পৰ্টছ কৰাবৰ কাৰণে পকাই আছে, পেকেজত কৰিব লাগে। কিমান কি অফাৰ দিছে বুলি কৈছে, অফাৰ দিব হয়নে চাই লৈছোঁ, তাকে শুনিছোঁ কিনো কৈছে। আজিতো এনেও ৱাটাৰ স্পৰ্টছ নকৰোঁ, কাইলৈহে কৰিম আৰু। সবফালে দোকানে দোকান, কাপোৰ কি লাগে সব বিচ্ছ কাপোৰ, ফ্ৰক আছে, ধুনীয়া ধুনীয়া ফ্ৰক আছে, চানগ্লাছেছ আছে, ৰেষ্টুৰেণ্ট আছে, কি খাব মানে কাপোৰ। টুপি এটা ময়ো ল'ব লাগিব। এনেকুৱা টাইপৰ চেণ্ডেল এযোৰ লাগে। পেট বনোৱাখিনি নহয় ইমানেই আছে নহয় ইয়াত, আৰু দোকানো আছে। তাতে ৰাস্তাত আহি আহি মানুহক পেট বনাব নি, পেট বনাব নি। এইটো কলংকাত বীচৰ ৰ'দতো আছে আৰু বাগা ৰ'দতো ইমান আছে নহয়, বাগা বীচৰ ওচৰত পেটৰ দোকান ধেৰ একেবাৰে। আগতে কিনি লওঁ নেকি, কিনি লওঁ নেকি আগতে চশমা? ঐ আগতে কিনি লওঁ নেকি? আয়া লৈ লওঁ নেকি? ৱাটাৰ স্পৰ্টছ কৰিবৰ কাৰণে সুধিবলৈ আকৌ আহি গ'ল ইয়াতো এটা পকাবলৈ বীচৰ ওচৰত ইয়াত দিয়েই আছে। ইয়াত Thank you.
Panik ini kok, mau di pohon gue sebohiya di pohon gue sih, kintu aja nongbo aru jaga, amar belak jaga jabo ase, bapak aja panik heli bohnu aru, saya suaru yar prime, mau jalo ya su, sebagai gadis sih, manu bilang, holos sih bilang, holos pun boleh nongkrong apa? মোল স্যান্ডেল গুছি গল বই পালে পটককে ধৌত গমে নে পালো ভাল দাদা আজনে আনি দিলে ভালে লাগিছে বিচকে নারত বটাটো মারি আছে তাতে এনে কলা আৰু কলা মলা হৈছে আৰু উপায় নাই
ইমান রোদ বালিখিনিও মান গরম হয়ে গৈছে দুপরিয়া হয়ে গল খোজ কাড়ব নি সেন্ডেল পিঁধি দে বহুত পুড়ি দিছে ভরি চরি এখন কিবা রেস্টুরেন্টে বনায় আছে সাকে দেই তো এইবিল নাইকল গছর পাত এইবার অকমান ইয়াত রেস্ট হব লাগবে দে বহুত ভাগর লাগিলে আর ঘুরে ঘুরে দুপুরিয়া তাতে রোদটো ইমান কারা ইয়াতে বেডবিল ভাড়াত লয় এক ঘন্টাত কিমান 100-200 মান সাগে যদি চাই ভাল পালে প্লিজ লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব করে দিব চ্যানেলটো প্লিজ।